ওম নমো ভগবতে বাসুদেৱায় নমস্কাৰ মই এষ্ট্ৰলজাৰ বিনয় কাশ্যপ তুৰ্থক এষ্ট্ৰলজী মাজলৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি আমি আলোচনা কৰিম কেতু দেৱতাই তুলা লগ্নত বাৰটা ৰাশিত কেনে ৰিজাল্ট দিব আহক আগবাঢ়ো লগ্নতে যদি কেতু দেৱতা থাকে তেনেহ'লে জাতক ডিপ্ল'মেটিক কেৰেক্টাৰ জাতকৰ ক'ত কি কথা ক'ব লাগে জাতকে ভালকৈ জানে আৰু কাম আদায় কৰিব পাৰে সেয়া কথা জাতকৰ নেচাৰ ডিপ্ল'মেটৰ নিচিনা হয় জাতকৰ হেল্থৰ বেছি বৰ বেছি প্ৰব্লেম নাথাকে আৰু জাতকৰ পাৰ্চনেলিটিও খুব বেছি ভাল হোৱা দেখা পোৱা যায় কেতু দেৱতা যদি লগ্নৰ পৰা যেতিয়া পঞ্চম দৃষ্টি পঞ্চম ঘৰত পৰিব সন্তান সুখৰ দ্বাৰা পৰিপূৰ্ণ হয় জাতক জাতকৰ আনচাৰ্টেইন গেইন হয় মেমৰি চাৰ্ভ হয় পেটৰ বেমাৰৰ পৰাও জাতকে মুক্ত হয় আৰু প্ৰেম প্ৰীতিৰ ক্ষেত্ৰতো জাতকে খুব ভাল এডভান্টেজ পায় জাতকৰ ইয়াতে বহু প্ৰেমিক থাকে আৰু ইটোৱে ইজনে সিজনক ইজনে ইজনক কম নাপায় বহু প্ৰেমিক কম দেখা পোৱা যায় কেতু দেৱতাৰ যেতিয়া সপ্তম দৃষ্টি সপ্তম ঘৰত কৰিব তেনেহ'লে দাম্পত্য জীৱনৰ কাৰণে ভাল হয় পাৰ্টনাৰশ্বিপ ব্যৱসায়ৰ ক্ষেত্ৰতো জাতকে ইয়াতে এডভান্টেজ পোৱা দেখা পোৱা যায় আৰু যেতিয়া নৱম দৃষ্টি নৱম্বৰ ঘৰত পৰিব দেউতাকৰ লগত সম্পৰ্ক ভাল বিদেশ যোৱাৰ ক্ষেত্ৰত জাতকে পজিটিভ ৰিজাল্ট পায় জাতকে ধৰ্মৰ ক্ষেত্ৰতো খুব ৰুচি ৰখা ভিতৰত হোৱা দেখা পোৱা যায় মনত ৰাখিব কেতু দেৱতাৰো তিনিটা দৃষ্টি থাকে কেতু দেৱতা য'ত থাকে তাৰ পৰা পঞ্চম দৃষ্টি সপ্তম দৃষ্টি আৰু নৱম দৃষ্টি কেতু দেৱতা যদি দুই নম্বৰ ঘৰত থাকে দুই নম্বৰ ঘৰটো হ'ল বৃশ্চিক ৰাশি আৰু বৃশ্চিক ৰাশিত কেতু দেৱতা উচ্চ হয় ইয়াতে জাতকে ধনৰ ক্ষেত্ৰত কোনো ধৰণৰ প্ৰব্লেম নাপায় ধনৰ অভাৱ নহয় পৰিয়ালৰ লগতো জাতকৰ সম্পৰ্ক খুব ভাল হয় কিন্তু বাণীত অলপ কঠোৰতা আহে কাৰণ কিয় কেতু দেৱতাও এটা পাপ হয় কেতু দেৱতাৰে যেতিয়া পঞ্চম দৃষ্টি দুই নম্বৰ ঘৰৰ পৰা ছয় নম্বৰ ঘৰত পৰিব জাতকে হাউচ অফ কম্পিটিশ্যন জিকি তাৰ পৰা সুফল পোৱা দেখা পোৱা যায় যেনে যদি কোৰ্ট কেছ থাকে কোৰ্ট কেছ জাতকৰ ব্যৱহাৰত আহিব আৰু যদি চাকৰি আদিৰ ক্ষেত্ৰতো যদি জাতকে ইণ্টাৰভিউ আদি দিয়ে তাতো জাতকে ইয়াতে পজিটিভ ৰিজাল্ট পোৱা দেখা পোৱা যায় আৰু ৰুটিন মোকদ্দমৰ পৰাও সেইবোৰ ৰিমুভ কৰি জাতকক এটা সুস্থ জীৱন দিয়ে কেতু দেৱতাই কেতু দেৱতাৰে যেতিয়া সপ্তম দৃষ্টি অষ্টম ঘৰত পৰিব জাতকৰ আনন্দে টেনশ্যন আৰু যিবোৰ অবষ্টেকল আছে সেইবোৰ ৰিমুভ কৰি জাতকক খুব ভাল এডভান্টেজ দিয়া দেখা পোৱা যায় কেতু দেৱতাই কেতু দেৱতাৰ যেতিয়া নৱম দৃষ্টি দশম স্থানত পৰিব কৰ্মৰ ক্ষেত্ৰতো জাতকে খুব ভাল এডভান্টেজ পোৱা দেখা পোৱা যায় কেতু দেৱতাৰ যদি তিনি নম্বৰ ঘৰত থাকে তিনি নম্বৰ ঘৰটো হ'ল ধনুৰাশি আৰু ধনুৰাশিটো কেতু দেৱতা উচ্চ হয় ইয়াতে কেতু দেৱতাই সৰু ভায়েক ভনীয়েকৰ কাৰণে খুব কেয়াৰ কৰা হয় জাতক জাতকৰ শ্বৰ্ট জাৰ্ণি হয় কিন্তু নিজৰ কামৰ কাৰণে জাতকে খুব জাৰ্ণি কৰিবলগীয়া হয় আৰু জাতকৰ পৰিশ্ৰম কৰি জাতকে নিজৰ কাম হাচিল কৰে জাতক খুব পৰিশ্ৰমী হয় তিনি নম্বৰ ঘৰৰ পৰা যেতিয়া পঞ্চম দৃষ্টি সপ্তম ঘৰত পৰিব দাম্পত্য জীৱনৰ কাৰণে ভাল পাৰ্টনাৰশ্বিপ ব্যৱসায়ৰ ক্ষেত্ৰতো জাতকে ভাল এডভান্টেজ পায় আৰু সপ্তম দৃষ্টি যেতিয়া নৱম ঘৰত পৰিব জাতকৰ দেউতাকৰ লগতো সম্পৰ্ক ভাল হয় বিদেশ যোৱাৰ ক্ষেত্ৰতো জাতকে ভাল ৰিজাল্ট দিয়ে আৰু কৰ্মৰ ক্ষেত্ৰতো জাতকে ভাল ৰিজাল্ট দিয়া দেখা পোৱা যায় আৰু কেতু দেৱতাৰ যেতিয়া নৱম দৃষ্টি এঘাৰ নম্বৰ ঘৰত পৰিব ডাঙৰ ভায়েক ভনীয়েক যদি থাকে তেওঁলোকৰ লগত সম্পৰ্ক ভাল তেওঁলোকৰ পৰা লাভ হয় ধনৰ অভাৱ নহয় কিন্তু সৰু সুৰা বেমাৰ হয় আৰু লগতে জাতকৰ ইচ্ছা পূৰ্তি হোৱাও দেখা পোৱা যায় কেতু দেৱতা যদি চাৰি নম্বৰ ঘৰত থাকে ইয়াতে ডিছপজিটৰ থিয়ৰী এপ্লাই হ'ব যদি কুস্তিখনত শনি দেৱতা চৰি কুস্তিখনত যদি শুক্ৰ দেৱতা ক'ৰবাত ভাল জেগাত প্লেচ হৈ আছে তেনেহ'লে কেতু দেৱতাই ইয়াতে খুব ভাল ৰিজাল্ট দিব শুক্ৰৰ প্লেচমেণ্টেহে ক'ব ইয়াতে কেতু দেৱতাই ভাল ৰিজাল্ট দিয়ে নে বেয়া ৰিজাল্ট দিয়ে সেইকাৰণে চাই ল'ব যে কুস্তিখনত শুক্ৰ ক'ত প্লেচ হৈ আছে ইন প্লেচ হ'লে ইয়াতে শুক্ৰ দেৱতাই যদি শুক্ৰ দেৱতাই ইন প্লেচ হয় কেতু দেৱতাই কোনোদিনা ভাল ৰিজাল্ট নিদিয়ে যদি শুক্ৰ ক'ৰবাত ভাল জেগাত প্লেচ হৈ আছে উচ্চ জেগাত আছে বলি অৱস্থাত আছে তেনেহ'লে কেতু দেৱতাই ইয়াতে জাতকক মাকৰ লগত সম্পৰ্ক খুব ভাল কৰাব সম্পত্তিৰ ক্ষেত্ৰতো জাতকে ইয়াতে সদায় এডভান্টেজ পোৱা দেখা পোৱা যায় কেতু দেৱতাৰ পঞ্চম দৃষ্টি যেতিয়া অষ্টম ঘৰত পৰিব ইয়াতে অবষ্টেকল ৰিমুভ কৰিব টেনশ্যন আদি ৰিমুভ কৰি জাতকক এটা খুব ভাল এডভান্টেজ দিয়া দেখা পোৱা যায় আৰু যেতিয়া সপ্তম দৃষ্টি
দশম ঘৰত পৰিব কৰ্মক্ষেত্ৰতো জাতকে ইয়াতে খুব ভাল পজিটিভ ৰিজাল্ট পোৱা দেখা পোৱা যায় আৰু যেতিয়া নৱম দৃষ্টি বাৰ নম্বৰ ঘৰত পৰিব তেনেহ'লে আমি ক'ব পাৰোঁ যে জাতকে ইয়াতে আনন্দে খৰচ আদিবোৰ ৰিমুভ কৰি জাতকে ইয়াতে খুব ভাল এডভান্টেজ পায় কেতুৰ দশা আনন্দৰ দশা কেতু দেৱতা যদি পঞ্চম স্থানত থাকে তেনেহ'লে আমি ক'ব পাৰোঁ যে সন্তান সুখৰ দ্বাৰা পৰিপূৰ্ণ হ'ব জাতক কাৰণ কিয় এইটো হ'ল কুম্ভ ৰাশি আৰু কুম্ভ ৰাশিৰ অধিপতি শনি শনিৰ যদি পুষ্টিখনত ক'ৰবাত ভাল জেগাত প্লেচ হৈ আছে তেনেহ'লে জাতকে সদায় এডভান্টেজ পাব সন্তান সুখৰ দ্বাৰা পৰিপূৰ্ণ হ'ব জাতকৰ আনচাৰ্টেইন গেইন হ'ব জাতকৰ প্ৰেম বিৰতিত ছাকচেছ পাব কিন্তু বহু প্ৰেমিক হয় ইয়াতে মানে আটাইতকৈ বেছি প্ৰেম কৰা দেখা পোৱা যায় আৰু জাতকৰ সন্তানৰ ক্ষেত্ৰতো খুব ভাল পজিটিভ ৰিজাল্ট পোৱা দেখা পোৱা যায় আৰু লগতে যদি ষ্টমাকৰ প্ৰব্লেম থাকে তাতো জাতকে অভাৰকাম কৰে তেতিয়া পঞ্চম ঘৰৰ পৰা পঞ্চম দৃষ্টিয়ে নৱম ঘৰত পৰিব বিদেশ যোৱাৰ ক্ষেত্ৰত জাতকে এডভান্টেজ পাব দেউতাকৰ লগত সম্পৰ্ক ভাল হ'ব জাতকৰ ধৰ্মৰ ক্ষেত্ৰত ৰুচি থাকিব জাতকৰ যেতিয়া সপ্তম দৃষ্টি এঘাৰ নম্বৰ ঘৰত পৰিব জাতকৰ আয় ভাল হ'ব জাতকৰ ডাঙৰ ভাই ভনীয়েকৰ লগত সম্পৰ্ক ভাল হ'ব কিন্তু সৰু সুৰা বেমাৰটো জাতকৰ লাগি থাকিব আৰু ইণ্টাৰেষ্টিং কথা তাতকৈ যে কি এঘাৰ নম্বৰ ঘৰটো যিটো ইচ্ছা পূৰ্তি কৰ জাতকে যদি কিবা ইচ্ছা কৰে সেয়াও শনি দেৱতাই তাৰ ইচ্ছা পূৰ্তি কৰাই দিয়া দেখা পোৱা যায় বা কেতুৰ দশা অন্তৰ দশা আৰু কেতু দেৱতাই যেতিয়া নৱম দৃষ্টি লগ্ন কৰিব লগ্নত ৰিগাৰ্ডিং জাতকে সদায় ভাল এডভান্টেজ পোৱা দেখা পোৱা যায় জাতক ডিপ্ল'মেটিক নেচাৰৰ হয় জাতকৰ হেল্থৰ প্ৰব্লেম কম হয় আৰু জাতকৰ পাৰ্চনেলিটিও খুব বেছি ভাল হোৱা দেখা পোৱা যায় কেতু দেৱতা যদি ছয় নম্বৰ ঘৰত থাকে ছয় নম্বৰ ঘৰটো যিহেতু দুস্থান হয় ইয়াতে কেতু দেৱতাই কেতিয়াও জাতকক ভাল ৰিজাল্ট নিদিয়ে হাউচ অফ কম্পিটিশ্যনত কেৰিয়াৰ কৰিব জাতকৰ যদি ৰোগ থাকে ঋণ মোকদ্দমা কোৰ্ট কেছ এইবিলাকৰ ক্ষেত্ৰতো জাতকে সদায় ডিচএডভান্টেজ পোৱা দেখা পোৱা যায় ছয় নম্বৰ ঘৰৰ পৰা যেতিয়া পঞ্চম দৃষ্টি দহ নম্বৰ ঘৰত পৰিব কৰ্ম ৰিগাৰ্ডিঙো জাতকে ডিচএডভান্টেজ পোৱা দেখা পোৱা যায় আৰু যেতিয়া সপ্তম দৃষ্টি বাৰ নম্বৰ ঘৰত পৰিব আনৱান্টেড খৰচ হ'ব জাতকৰ বিদেশ যাত্ৰা হয় বিদেশত বাস কৰা ভিতৰত পোৱা দেখা পোৱা যায় সেইটো দেৱতা যেতিয়া নৱম দৃষ্টি দুই নম্বৰ ঘৰত পৰিব ধনৰ অভাৱ পৰিয়ালৰ লগত সম্পৰ্ক বেয়া জাতকৰ বাণী বেয়া উগ্ৰ হোৱা স্বাভাৱিক সেইটো দেৱতাই ছয় নম্বৰ ঘৰত জাতকক এডভান্টেজ দিয়া খুব কম দেখা পোৱা যায় সেইটো দেৱতা যদি সপ্তম ঘৰত থাকে আৰু সপ্তম ঘৰটো হ'ল মেঘ ৰাশি ইয়াতে জাতকে কোনোদিনাখন পজিটিভ ৰিজাল্ট নাপায় জাতকৰ দাম্পত্য জীৱন ইমান ভাল নহয় জাতকৰ বিয়াৰ ক্ষেত্ৰতো প্ৰব্লেম আহে বিয়া দেৰিকৈ হোৱা দেখা পোৱা যায় বিয়া হ'লেও জাতকৰ মানে স্পাউচৰ লগত কাজিয়া পেচা যদি হোৱা দেখা পোৱা যায় জাতকৰ পাৰ্টনাৰশ্বিপ ব্যৱসায়টো জাতকে বৰ বেছি ভাল ৰিজাল্ট নাপায় যদি যিটো পাৰ্টনাৰ পায় সেইটো খুব যিটো আমাৰ অসমীয়া ভাষাত টিপিকেল ৱৰ্ড কয় ধূৰ ধূৰ পাৰ্টনাৰ পায় জাতকে সদায় মানে সেই পাৰ্টনাৰটোৱে জাতকক সদায় ডবোৱাৰ ধান্দাত থাকে আৰু ডেইলি ইনকামৰ ক্ষেত্ৰতো জাতকে ইয়াতে ডিচএডভান্টেজ পোৱাহে দেখা পোৱা যায় সপ্তম ঘৰৰ পৰা যেতিয়া পঞ্চম দৃষ্টি এঘাৰ নম্বৰ ঘৰত পৰিব আইৰ অভাৱ হ'ব ডাঙৰ বাই ভনীয়েকৰ লগত সম্পৰ্ক বেয়া হ'ব কাজিয়া পেচা যদি হোৱা দেখা পোৱা যায় জাতকৰ ইচ্ছা পূৰ্তিটো ক'ৰবাত নহয় ক'ৰবাত প্ৰব্লেম থাকে আৰু যিহেতু এঘাৰ নম্বৰ ঘৰৰ পৰা আমি সৰু সুৰা বেমাৰ চাওঁ জানো সেইটো দশা অন্তৰ দশাত সৰু সুৰা বেমাৰ জাতকৰ লাগি থকা দেখা পোৱা যায় সপ্তম ঘৰৰ পৰা যেতিয়া সপ্তম দৃষ্টি লগ্নত পৰিব জাতকৰ পাৰ্চনেলিটিৰ ক্ষেত্ৰতো জাতকে ডিচএডভান্টেজ পোৱা দেখা পোৱা যায় আৰু যেতিয়া নৱম দৃষ্টি তিনি নম্বৰ ঘৰত পৰিব সৰু ভাই ভনীয়েকৰ লগত কাজিয়া পেচা জাতকৰ পৰাক্ৰম অথলে যোৱা পৰিশ্ৰম লগাতকৈ বেছি হোৱা আদি দেখা পোৱা যায় কেতু দেৱতা যদি অষ্টম ঘৰত থাকে তেনেহ'লে ইয়াতে কোনোদিনাখন ভাল ৰিজাল্ট আশা নকৰিব কাৰণ কিয় অষ্টম ঘৰটো হ'ল বিষ ৰাশি আৰু বিষ ৰাশিত কেতু দেৱতা নিজ হয় আৰু যিহেতু অষ্টম ঘৰটো দুস্থান হয় তাত আকৌ দুস্থানত এটা গ্ৰহ নিজ হৈছে ইয়াতে সদায় বেয়া ৰিজাল্ট দিয়াটো কেতু দেৱতাৰ কৰ্তব্য কেতু দেৱতাই ইয়াতে জাতকক বেকাৰ অবষ্টেকল বেকাৰ টেনশ্যন মানসিক অশান্তি আদি কেতুৰ দশা অন্তৰ দশাত জাতকে পাই থকা দেখা পোৱা যায় কেতু দেৱতাই যেতিয়া পঞ্চম দৃষ্টি বাৰ নম্বৰ ঘৰত পৰিব জাতকৰ বিনা কাৰণত খৰচ আৰু এটা কথা মনত ৰাখিব যদি কুষ্টিখনত
মানে যেহেতু এখন তুলা লগ্ন কুস্তি, তুলা লগ্নৰ অধিপতি শুক্ৰ যদি কুস্তিখনক ক'ৰবাত ইল প্লেচত বহি যায় তেনেহ'লে কিন্তু জাতকৰ জেল যাত্ৰাও হৈ যায়, জাতকৰ জেল যাত্ৰাও হোৱা দেখা পোৱা যায়। কিন্তু অষ্টম ঘৰটো যেতিয়া প্ৰেডিকশ্যন কৰা যায় খুব চেঞ্চিটিভলি ভালকৈ চাই কৰিব, লগ্নৰ অধিপতিক চাই ল'ব, যদি লগ্নৰ অধিপতি ক'ৰবাত ইল প্লেচ হৈ আছে তেনেহ'লে জাতকৰ জেল যাত্ৰাও হোৱাও কথা, জাতকৰ আনৱান্টেড খৰচ হ'ব, বিদেশ গ'লেও জাতকৰ তাতে খৰচৰ বাহা হ'ব। জাতকৰ যেতিয়া সপ্তম দৃষ্টি দুই নম্বৰ ঘৰত পৰিব ধনৰ অভাৱ ঘটিব, পৰিয়ালৰ লগত সম্পৰ্ক বেয়া হ'ব, জাতকৰ বাণী উগ্ৰ হ'ব। আৰু জাতকৰ যেতিয়া নৱম দৃষ্টি চাৰি নম্বৰ ঘৰত পৰে তেনেহ'লে মাকৰ লগত সম্পৰ্ক বেয়া, জাতকৰ ধন সম্পত্তি আদিৰ ক্ষেত্ৰতো জাতকে ডিচএডভান্টেজ পোৱা দেখা পোৱা যায়। কেতিয়াবা কথা যদি নৱম স্থানত থাকে, নৱম স্থানতো প্ৰায় আমি চাব, নৱম স্থানটো যিহেতু মিথুন ৰাশি, মিথুন ৰাশিটো কেতিয়াও এটা নিজ হয়, ইয়াতে দেউতাকৰ লগত সম্পৰ্ক ভাল নহয়, দেউতাকৰ কথাত মানে জাতকে ইগো ৰাখে, দেউতাকে কিবা ভাল কথা ক'লেও জাতকে সদায় উল্থা কৰা দেখা পোৱা যায়। বিদেশ যাত্ৰাৰ ক্ষেত্ৰতো জাতকে ইয়াতে ডিচএডভান্টেজ পোৱা দেখা পোৱা যায়, জাতকে ধৰ্মৰ নামো শুনিব ইচ্ছা নকৰে, জাতক নাস্তিক হয়। আৰু জাতকৰ উচ্চ শিক্ষাৰ ক্ষেত্ৰতো জাতকে ইয়াতে খুব বেছি প্ৰব্লেম হোৱা দেখা পোৱা যায়। কেতু নৱম ঘৰৰ পৰা যেতিয়া কেতুৰ পঞ্চম দৃষ্টি লগ্নত পৰিব, লগ্নৰ ৰিগাৰ্ডিং জাতকে সদায় ডিচএডভান্টেজ পাব। আৰু যেতিয়া সপ্তম দৃষ্টি তিনি নম্বৰ ঘৰত পৰিব, সৰু ভায়েক ভনীয়েকৰ লগত সম্পৰ্ক বেয়া হ'ব, জাতকৰ পৰাক্ৰমথলৈ যাব, জাতকৰ লাগাতকৈ বেছি পৰিশ্ৰম হোৱা দেখা পোৱা যায়। আৰু যেতিয়া নৱম দৃষ্টি যেতিয়া পঞ্চম ঘৰত পৰিব, সন্তানৰ ক্ষেত্ৰত প্ৰব্লেম আহে, সন্তান দিলেই হয়, সন্তান দেৰিকৈ হয় কেতিয়াবা নহয়। আৰু কেতিয়াবা ইয়াতে লাভ ৰোমাঞ্চত জাতকক ফেলিয়াৰ কৰে, জাতকৰ ষ্টমাকৰ প্ৰব্লেম প্ৰব্লেম ভৰাই দিয়ে, জাতকৰ মেমৰি ক্ষেত্ৰতো জাতক অলপমান প্ৰব্লেমেটিক হয়, আৰু লগতে আনচাৰ্টিন লছ হোৱাও দেখা পোৱা যায়। কেতিয়াবা যদি দশম স্থানত থাকে, দশম স্থানতো যিহেতু কৰ্কট ৰাশি অধিপতি চন্দ্ৰ, যিহেতু পোহৰৰ গ্ৰহ, কেতুদেৱতা আন্ধাৰৰ গ্ৰহ, ইয়াতে কেতুদেৱতাই কোনোদিনা দশম স্থান ৰিগাৰ্ডিং ভাল ৰিজাল্ট নিদিয়ে, কৰ্মৰ ক্ষেত্ৰত অবষ্টেকল বাধা বিঘিনি আদি লাগি থাকিব। আৰু জাতকৰ কাম হৈ নুঠা ভিতৰত হয়, কিবা এটা কাম বিচাৰি গ'লেও জাতকৰ সেই কাম নোহোৱা ভিতৰত হয়, আৰু যদি এক্সিষ্টিং কাম থাকে তাৰ পৰাও জাতকে মানে ওলাই আহিবলগীয়া হয়। কেতুদেৱতাই যেতিয়া পঞ্চম দৃষ্টি দুই নম্বৰ ঘৰত পৰিব, ধনৰ অভাৱ ঘটিব, পৰিয়ালৰ লগত সম্পৰ্ক বেয়া হ'ব, জাতকৰ বাণী উগ্ৰ হ'ব। জাতকৰ যেতিয়া সপ্তম দৃষ্টি চাৰি নম্বৰ ঘৰত পৰিব, মাকৰ লগত প্ৰব্লেম আহে, সম্পত্তিৰ ক্ষেত্ৰত প্ৰব্লেম পাব, ডিচএডভান্টেজ পাব। আৰু যেতিয়া কেতুদেৱতাৰ নৱম দৃষ্টি ছয় নম্বৰ ঘৰত পৰিব, ইয়াতে হাউচ অফ কম্পিটিশ্যনত ফেইলিয়াৰ হ'ব, কোৰ্ট কেছতে হওক বা ইণ্টাৰভিউ আদিৰ ক্ষেত্ৰতে হওক ফেইলিয়াৰ হ'ব, জাতকৰ বেমাৰ আজাৰ আদি বাঢ়ি যাব, জাতকৰ শত্ৰু আদি বাঢ়ি যোৱা দেখা পোৱা যায়। কেতুদেৱতা যদি এঘাৰ নম্বৰ ঘৰত থাকে তেনেহ'লে ইয়াতে যিহেতু এইটো সূৰ্যৰ ৰাশি, সূৰ্যদেৱতা পোহৰৰ গ্ৰহ আৰু কেতুদেৱতা যিহেতু আন্ধাৰৰ গ্ৰহ, ৰাহু কেতু ক'ৰবাত নহ'লে ক'ৰবাত ৰেছপনচিবল হয়, ৰাহু কেতুৱে ৰেছপনচিবল হয় চন্দ্ৰ সূৰ্য গ্ৰহণ লগোৱা, তো কেতুদেৱতাই ইয়াতে কোনোদিনা ভাল ৰিজাল্ট নিদিয়ে, জাতকৰ আয়ৰ অভাৱ হ'ব। ডাঙৰ যদি বায়েক ভনীয়েক থাকে, বায়েক ককায়েক থাকে, তেওঁলোকৰ লগত সম্পৰ্ক বেয়া হ'ব, তেওঁলোকৰ বৰ লছ হ'ব, জাতকৰ ইচ্ছাপূৰ্তি সোনকালে নহয়, আৰু জাতকৰ সৰু সুৰা বেমাৰ কেতু অন্তৰ অন্তৰ্দশাত লাগি থকা দেখা পোৱা যায়। কেতুদেৱতাৰ যেতিয়া পঞ্চম দৃষ্টি তিনি নম্বৰ ঘৰত পৰিব, সৰু ভাই ভনীয়েকৰ লগতো কাজিয়া পেচা, জাতকৰ পৰাক্ৰমথলৈ যাব, জাতকৰ লাগাতকৈ বেছি পৰিশ্ৰম হ'ব, মানে এনেই জাতকৰ মানে শ্বৰ্ট জাৰ্ণি কিছুমান এনেই অলপতীয়াল জাৰ্ণি কিছুমান হৈ থাকিব। কেতুদেৱতাৰ যেতিয়া পঞ্চম দৃষ্টি চৰি সপ্তম দৃষ্টি পঞ্চম ঘৰত পৰিব, সন্তানৰ ক্ষেত্ৰত বেয়া, সন্তান দিলেই হোৱা, মেমৰিৰ ক্ষেত্ৰত বেয়া, ষ্টমাকৰ ক্ষেত্ৰত প্ৰব্লেম হোৱা, জাতকৰ আনচাৰ্টেইন লছ হোৱা, প্ৰেম প্ৰীতিত জাতকে ডিচএডভান্টেজ পোৱা দেখা পোৱা যায়। আৰু যেতিয়া জাতকৰ নৱম দৃষ্টি সপ্তম ঘৰত পৰিব, দাম্পত্য জীৱনৰ কাৰণে বেয়া, আৰু পাৰ্টনাৰশ্বিপ ব্যৱসায় বিয়াতে জাতকে যথেষ্টখিনি ডিচএডভান্টেজ পোৱা দেখা পোৱা যায়। কেতুদেৱতা যদি বাৰ নম্বৰ ঘৰত থাকে, যিহেতু বাৰ নম্বৰ ঘৰটো দুস্থান, ইয়াতে কেতুদেৱতাই ভাল ৰিজাল্ট দিয়া দেখা পোৱা নাযায়, কেতুদেৱতাই ইয়াতে আনৱান্টেড খৰচ বঢ়াই দিব, কেতুদেৱতাই বিদেশ যাত্ৰা কৰাব, কিন্তু বিদেশতো কাৰোবাৰ আণ্ডাৰত চাকৰি কৰিব লাগিব, নিজৰ ব্যৱসায়ত ছাকচেছ নহয়, জাতকৰ লছ হোৱা দেখা পোৱা যায়। যিহেতু লগ্নৰ পৰা বাৰ নম্বৰ ঘৰটো লগ্নৰ শেষ লগ্ন শেষ কৰা ঘৰ,
ইয়াতে জাতকক প্ৰবলেম দিয়া দেখা পোৱা যায়। কেতু দেৱতাই যেতিয়া পঞ্চম দৃষ্টি চাৰি নম্বৰ ঘৰত কৰিব তেনেহ'লে ধন সম্পত্তিৰ কাৰণে ডিচএডভান্টেজ, মাকৰ লগত সম্পৰ্ক বিচ্ছেদ বেয়া, বিদেশত বসবাস কৰা ভিতৰ হোৱা দেখা পোৱা যায়। শনি দেৱতাই চৰি কেতু দেৱতাই যেতিয়া সপ্তম দৃষ্টি ছয় নম্বৰ ঘৰত পৰিব, ৰোগ ঋণ মোকদ্দমা, লিটিগেশ্যন, শত্ৰু আদি এক্টিভেট কৰি জাতকৰ ইয়াতে যথেষ্টখিনি ডিচএডভান্টেজ দিয়া দেখা পোৱা যায়। আৰু কেতু দেৱতাই যেতিয়া নৱম দৃষ্টি অষ্টম ঘৰত পৰিব তেনেহ'লে টেনশ্যন, বাধা বিঘিনি আদি এক্টিভেট কৰি জাতকৰ ইয়াতে মৃত্যুতুল্য কষ্ট দিয়া দেখা পোৱা যায়। কেতু দেৱতাই তোলা লগ্নত বাৰটা ৰাশিত ক'ত কি ৰিজাল্ট দিলে আজি আমি বুজি পালোঁ। মোৰ ভিডিঅ'বোৰ যদি চাই ভাল লাগে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, অন্য লোকেও যাতে এই ভিডিঅ'ৰ পৰা লাভৱান হয়। আৰু ছাবস্ক্রাইব কৰিব নাথাকিব, ছাবস্ক্রাইব কৰিব নাপাহৰিব। আৰু যদি কিবা ডাউট থাকে তেনেহ'লে কমেণ্ট বক্সত লিখি দিব, তাৰ বিষয়ে আমি ফাৰ্ডাৰ ভিডিঅ'ত আলোচনা কৰিম। ধন্যবাদ।